অবশেষত অবসান ঘটিল বিতর্কর। শ্রী শ্রী দক্ষিণপাট সত্রর বাকরিত গুরুজনার আর্হিরে প্রস্তুত করা হব অনুকৃতিমূলক বৃন্দাবনী বস্ত্র। মহাপুরুষ শ্রীমন্ত শঙ্করদেবর আর্হিরে অনুকৃতিমূলক বৃন্দাবনী বস্ত্র প্রস্তুত করার মনস্থ করেছিল রাজসত্ররূপে পরিচিত শ্রী শ্রী দক্ষিণপাট সত্রয়। সেই অনুসরি অসমৰ বিদ্যুৎ সমাজৰ পৰামৰ্শ বিচাৰি 3000 গোহাৰি চপাই উলিয়াই বিভিন্নজনলৈ প্ৰেৰণ কৰিছিল সত্ৰই। কিন্তু অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰ প্ৰস্তুত কৰাৰ বিষয়টোত ঘোৰ আপত্তি দৰ্শাইছিল অসম সত্ৰ মহাসভাই। সুদূৰ লণ্ডনত সংৰক্ষিত হৈ থকা গুৰুজনৰ বৃন্দাবনী বস্ত্ৰৰ গৰিমাত আঘাত হানিব বুলি আপত্তি দৰ্শাই আদালতৰো কাষ চাপিছিল অসম সত্ৰ মহাসভা। কিন্তু অৱশেষত 6 জুনত আঁতৰিল বৃন্দাবনী বস্ত্ৰ প্ৰস্তুতৰ সেই বিতৰ্কৰ। 6 জুনৰ দিনাখন সকলোখিনি নিষ্পত্তি হোৱাৰ পিছত আমি এতিয়া পূৰ্ণ পৰ্যায়ত অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰভাগী প্ৰস্তুতিৰ ক্ষেত্ৰত অগ্ৰসৰ হৈছোঁ আৰু সেই উদ্দেশ্যে অসমৰ বৌদ্ধিক জগতৰ অসমৰ সমাজ জীৱনৰ বিশিষ্ট ব্যক্তিসকলক আজি নিমন্ত্ৰণ কৰি আনি এখন পূৰ্ণাংগ সমিতি আজিৰ তাৰিখতে আমি ইয়াতে গঠন কৰি পৰৱৰ্তী পৰ্যায়ত আমি ইয়াৰ কাৰ্যসূচী আগবঢ়াই নিম। শ্ৰী শ্ৰী দক্ষিণপাট সত্ৰত দেওবাৰে সত্ৰাধিকাৰ ননীগোপাল দেৱগোস্বামী সভাপতি হিচাপে লৈ পুনৰ গঠন হ'ল অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰ প্ৰস্তুত কমিটিৰ। মূলত 16শ শতিকাৰ অসমীয়া শিপিনীৰ স্বৰ্ণীল ইতিহাস বিশ্বৰ বুকুত প্ৰতিষ্ঠা কৰা আৰু অসমৰ বয়ন শিল্পক অনন্য মাত্ৰা প্ৰদান কৰাৰ মহৎ উদ্দেশ্য নিহিত হৈ আছে অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰ প্ৰস্তুতৰ অন্তৰালত। অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰখন প্ৰস্তুত কৰাৰ মূলতে হ'ল যে 16শ শতিকাত অসমীয়া তাঁতশিল্পৰ যিটো স্বৰ্ণোজ্জ্বল ইতিহাস তাক বিশ্ববাসীৰ সন্মুখত এবাৰ উন্মোচিত কৰা পুনৰ। আৰু দ্বিতীয় কথাটো হ'ল অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰ প্ৰস্তুতিৰ যোগেদি অসমৰ বয়ন শিল্পটোক এটা মাত্ৰা প্ৰদান কৰিব পৰা যায় নেকি, সমান্তৰালভাৱে আমাৰ বয়ন শিল্পটো আমি আগবঢ়াই নিম। ইতিমধ্যে মাজুলীৰ শ্ৰী শ্ৰী দক্ষিণপাট সত্ৰ বাকৰিত অসমীয়া শিপিনীৰ দ্বাৰা প্ৰস্তুত হ'বলগীয়া অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰ প্ৰস্তুত কৰিবলৈ স্থাপন কৰা হৈছে বিশেষ তাঁতশালত। আৰু উক্ত শালতে ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শুভ উদ্বোধন কৰা ভগৱান বিষ্ণুৰ 24 অৱতাৰ ঘটিত কৰি এই বস্ত্ৰ তৈয়াৰ কৰি থকা হৈছে। টিয়কৰ পৰা দিগন্ত হাজৰিকা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। অৱশেষত অৱসান ঘটিল বিতৰ্কৰ। শ্ৰী শ্ৰী দক্ষিণপাট সত্ৰৰ বাকৰিত গুৰুজনাৰ আৰ্হিৰে প্ৰস্তুত কৰা হ'ব অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আৰ্হিৰে অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰ প্ৰস্তুত কৰাৰ মনস্থ কৰিছিল ৰাজসত্ৰৰূপে পৰিচিত শ্ৰী শ্ৰী দক্ষিণপাট সত্ৰই। সেই অনুসৰি অসমৰ বিদ্যুৎ সমাজৰ পৰামৰ্শ বিচাৰি 3000 গোহাৰি চপাই উলিয়াই বিভিন্নজনলৈ প্ৰেৰণ কৰিছিল সত্ৰই। কিন্তু অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰ প্ৰস্তুত কৰাৰ বিষয়টোত ঘোৰ আপত্তি দৰ্শাইছিল অসম সত্ৰ মহাসভাই। সুদূৰ লণ্ডনত সংৰক্ষিত হৈ থকা গুৰুজনৰ বৃন্দাবনী বস্ত্ৰৰ গৰিমাত আঘাত হানিব বুলি আপত্তি দৰ্শাই আদালতৰো কাষ চাপিছিল অসম সত্ৰ মহাসভা। কিন্তু অৱশেষত 6 জুনত আঁতৰিল বৃন্দাবনী বস্ত্ৰ প্ৰস্তুতৰ সেই বিতৰ্কৰ। 6 জুনৰ দিনাখন সকলোখিনি নিষ্পত্তি হোৱাৰ পিছত আমি এতিয়া পূৰ্ণ পৰ্যায়ত অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰভাগী প্ৰস্তুতিৰ ক্ষেত্ৰত অগ্ৰসৰ হৈছোঁ আৰু সেই উদ্দেশ্যে অসমৰ বৌদ্ধিক জগতৰ অসমৰ সমাজ জীৱনৰ বিশিষ্ট ব্যক্তিসকলক আজি নিমন্ত্ৰণ কৰি আনি এখন পূৰ্ণাংগ সমিতি আজিৰ তাৰিখতে আমি ইয়াতে গঠন কৰি পৰৱৰ্তী পৰ্যায়ত আমি ইয়াৰ কাৰ্যসূচী আগবঢ়াই নিম। শ্ৰী শ্ৰী দক্ষিণপাট সত্ৰত দেওবাৰে সত্ৰাধিকাৰ ননীগোপাল দেৱগোস্বামী সভাপতি হিচাপে লৈ পুনৰ গঠন হ'ল অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰ প্ৰস্তুত কমিটিৰ। মূলত 16শ শতিকাৰ অসমীয়া শিপিনীৰ স্বৰ্ণীল ইতিহাস বিশ্বৰ বুকুত প্ৰতিষ্ঠা কৰা আৰু অসমৰ বয়ন শিল্পক অনন্য মাত্ৰা প্ৰদান কৰাৰ মহৎ উদ্দেশ্য নিহিত হৈ আছে অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰ প্ৰস্তুতৰ অন্তৰালত। অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰখন প্ৰস্তুত কৰাৰ মূলতে হ'ল যে 16শ শতিকাত অসমীয়া তাঁতশিল্পৰ যিটো স্বৰ্ণোজ্জ্বল ইতিহাস তাক বিশ্ববাসীৰ সন্মুখত এবাৰ উন্মোচিত কৰা পুনৰ। আৰু দ্বিতীয় কথাটো হ'ল অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰ প্ৰস্তুতিৰ যোগেদি অসমৰ বয়ন শিল্পটোক এটা মাত্ৰা প্ৰদান কৰিব পৰা যায় নেকি, সমান্তৰালভাৱে আমাৰ বয়ন শিল্পটো আমি আগবঢ়াই নিম। ইতিমধ্যে মাজুলীৰ শ্ৰী শ্ৰী দক্ষিণপাট সত্ৰ বাকৰিত অসমীয়া শিপিনীৰ দ্বাৰা প্ৰস্তুত হ'বলগীয়া অনুকৃতিমূলক বৃন্দাবনী বস্ত্ৰ প্ৰস্তুত কৰিবলৈ স্থাপন কৰা হৈছে বিশেষ তাঁতশালত।
আৰু উক্ত শালতে ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শুভ উদ্বোধন কৰা ভগৱান বিষ্ণুৰ 24 অৱতাৰ খোদিত কৰি এই বস্ত্ৰ তৈয়াৰ কৰি থকা হৈছে। টিয়কৰ পৰা দিগন্ত হাজৰিকা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।